মানি লোৱা নোলোৱাটো তাইৰ কথা, মোৰ ক'বলগীয়াখিনিতো মই ক'বই লাগিব। তুমি চিন্তা নকৰিবা মা, অমিতা বুজা ছোৱালী, তাই নিশ্চয় কথাটো বুজি পাব। তুমি জানো নিবিচাৰা মা, মই ভাল কিবা এটা কৰাটো, দেশে বিদেশে ঘূৰি ফুৰাটো, আমাৰ সকলো টকাৰ নাটনি শেষ হোৱাটো নিবিচাৰে জানো। বিচাৰো, কিন্তু এইবোৰ বিচাৰিবলৈ যাওঁতে কোনোবা দুখ পোৱা কথাটোহে মই মানি ল'ব পৰা নাই। এইটো দুখ নহয় মা, বুজাবুজি। মই কাকো দুখ দিব খোজা নাই, বুজাবুজিহে কৰিব খুজিছো। আৰু মই ভাবোঁ অমৃতাই কথাখিনি নিশ্চয় বুজি পাব। কি হ'ল, ইমানকৈ হাঁহি আছা যে? তোৰ কামবিলাক দেখিয়ে হাঁহি উঠিছে। আৰু এতিয়া কি কৰিলো মই? তই যিবোৰ কৰি আছ নহয়, মই যেন এটা সৰু ল'ৰাহে, নিজে যেন মই একোৱে কৰিব নোৱাৰো। দেউতা, তুমি এতিয়া দুৰ্বল হৈ আছা, সেইকাৰণেহে যদি বেয়া পাইছা নকৰো আৰু দিয়া। ৰয়ে এজনী, তই মোৰ কাৰণে হীৰাৰ টুকুৰা, তই ওচৰত থাকিলে মোৰ চাৰিওফালে একেবাৰে জিলিকি উঠে। সঁচানে? একদম সঁচা। তুমি সোনকালে ভাল হৈ যোৱা দেউতা, এতিয়াৰ পৰা তোমাক আৰু কেতিয়াও কোনো কথাতে মই টেনশ্যন ল'বলৈ নিদিওঁ। ভাল নহ'লে জানো তই মোক সুদাই এৰিবি। এইটোতো ঠিক কৈছা। হেল্ল' অমিতা। মই হস্পিটেললৈ গৈ আছো। ঠিক আছে, আহক। ঠিক আছে, অকে, বাই। শুন দেৱৰাজ, হস্পিটেললৈকে আহি আছো বুলি কৈছে। সিহঁতে দেখোন ভাল কথা এটাই কৈছে, তইনো ইমানকে কিয় চিন্তা কৰিছ? কথাটো অকণমান গণ্ডগোলীয়া যে, অমিতহঁতে পচন্দ কৰা কথাটো কৈছ নেকি? এতিয়াই যদি সিহঁতৰ পৰা হেল্প লওঁ কথাটো ভাল হ'ব জানো? আমি আকৌ সিহঁতক ছোৱালী দিম বুলি কৈতো একো হেল্প ল'ব খোজা নাই, এই কথাটো সিহঁতেও ভালকৈ জানে। তেনেকৈ ভাবিলেতো সকলো ঠিকেই আছে, কিন্তু কাৰ মনত বা কি সোমাই আছে একো ধৰিবতো নোৱাৰি নহয়। মই কি ভাবোঁ জান, ডুবিব ধৰা মানুহে খেৰকুটা এডালকো সাবটি ধৰে, আৰু এতিয়া তহঁতৰ অৱস্থাটো তেনেকুৱাই। সেইটোৱে, কোনোবাই উপজাচি কিবা এটা সহায় কৰিব বিচাৰিছে, মোৰ মতে গ্ৰহণ কৰা উচিত, নহ'লে কিন্তু ঈশ্বৰৰ দান উভতাই পঠোৱাৰ দৰেহে হ'ব। মই কিন্তু কি কৈছো কথাটো এবাৰ ভালকৈ ভাবি চাবি। আপুনি বাৰু কথাটো ঠিকেই ভাবিছে, কিন্তু তেখেতে বা আকৌ কথাটো কেনেকে লয়? কিয়, ইয়াত বেয়া পাব লগা কি আছে? যিহেতু আপুনি তেখেতক উপযাচি হেল্প কৰিব খুজিছে, তাত বেয়া পোৱাৰ প্ৰশ্নই নুঠে ছাৰ। কিন্তু কথাটো মইহে ভাবিছো ছাৰ, সিংহই কিন্তু মৰি গ'লেও ঘাঁহ নেখায়। মানে বৈভৱদুৱাৰৰ এতিয়া কিছু ফাইনেন্সিয়েল প্ৰব্লেম হৈছে, কিন্তু সেই বুলি তেওঁ কাৰোবাৰ অনুগ্ৰহ ল'বলৈ ভাল নাপাবও পাৰে, কাৰণ তেওঁ কাৰোবাৰ অনুগ্ৰহত চলা মানুহ নহয় ছাৰ। তুমি ঠিকেই ভাবিছা, তেওঁক হয়তো আমি অনুগ্ৰহ কৰা বুলি ভাবিব পাৰে, কিন্তু আমি যদি তেওঁক কথাখিনি ভালদৰে বুজাই দিওঁ তেনেহ'লে বেয়া পাবলগীয়াটো একো কথা নাথাকে। আৰু এই গোটেই কথাখিনি দেৱে ভাবিছে, দেৱে মানুহক হেল্প কৰি ভাল পায়, গতিকে হয়তো সি বৈভৱদুৱাৰাকো হেল্প কৰিব বিচাৰিছে। আৰু যদি ভাব হৈছে তেওঁ বেয়া পাইছে তেনেহ'লে আমি ছেকেণ্ড টাইম নকৰিলেই হ'ল। নহয় ছাৰ, আপুনি ভাবিছে যেতিয়া এবাৰ কৈ চাওকচোন বাৰু। দেৱে চাগে অলৰেডি কৈছে, বাৰু তুমি কোৱাচোন তেওঁ কোনটো কাম দিলে ভাল হয়। তেওঁ কামটো ভালো পাব লাগিব আৰু প্ৰফিটো হ'ব লাগিব। মই ছাৰ অকণমান ভাবি কৈ আছো আপোনাক। ঠিক আছে বাৰু,
মই আহিছো যোৱা। এক্সকিউজ মি, তোমাৰ ঘৰুৱা মই আহোঁ। অহ যায়। অহ বাই দ্য ৱে, তোমাৰ মাক কথা এটা কৈছোঁ, তোমাৰ দেউতাৰ অফিচৰ লগত ৰিলেটেড কথা। তুমি মাক কথাটো সুধি চাবাচোন। কথাটো কি মই তোমাক এতিয়া নকওঁ, তোমাৰ মাক সুধিলে গম পাবা। তেতিয়াহ'লে মই আহোঁ এতিয়া, বাই বাই। অঁ অমিত, তুমি চাগে ভাবিছা মই তোমাৰ নামটো কেনেকৈ জানো। এইকেইদিন অমৃতাৰ মুখত তোমাৰ নামটো শুনি শুনি গম পাই গৈছোঁ যে তোমাৰ নামটো অমিত। বাই দ্য ৱে, মোৰ নাম দেৱৰাজ, তুমি সোধা নাই, নিজে কৈ দিছোঁ। এনিৱেজ বাই বাই, লগ পাম, বাই। ইপিনে মালিকিনী হম বুলি ভাবি থাকোতে মালিকে কি কামত ব্যস্ত আছে তই গম পাওঁ নে নাই? অমৃতাৰ দেউতাকক লৈ মেডিকেলত। আরে বাপ রে, খবর রাখিছ তার মানে? হ্যাঁ খবর তো রাখিবই লাগিব। কি হব কয়, মালিকিনী হবি নে এমপ্লয়ি হয়ে থাকি যাবি? তই কি ভাব? এনেকে থাকিবলে হলে তো তই মালিকিনী হওয়া রাখা নাই। মই কিন্তু তেনেকৈ নাভাবো। সঁচা? দেৱৰাজে অমৃতাৰ দেউতাকক লৈ ব্যস্ত হৈ থকাৰ পিছতো একো ভাবা নাই? নাই ভবা, কাৰণ মোৰ নিজৰ ওপৰত বিশ্বাস আছে, আচলতে লগাতকৈ বেছি। চ' দেৱৰাজে য'তে যি নকৰক, ন' প্ৰব্লেম। মই আচলতে তোমাক এটা বিশেষ কথাহে ক'বলৈ আহিছিলোঁ। জানো? জানা? কেনেকৈ গম পালা? তুমি মোক ফোন কৰোঁতে গম পাইছিলোঁ যে তুমি নৰ্মেলি ইয়াত মোৰ খবৰ ল'বলৈ অহা নাই, ডেফিনেটলি কিবা বিশেষ কথাই থাকিব। ক'ত যাম, কি কৰিম একো নোকোৱাকৈ হঠাৎ তোমাৰ খবৰ নোহোৱা হৈ গ'ল। আৰু আজি ইমান দিনৰ মূৰত যেতিয়া মই তোমাৰ ফোনটো পালোঁ, তেতিয়া একচুৱেলি মই তোমাক সুধিব লাগিছিল, ক'ত আছিলা, কিয় আছিলা, কিয় ফোন কৰা নাছিলা, কিয় খবৰ নাছিল, অভিমান কৰিব লাগিছিল। কৰিলোঁ জানো? নাই কৰা। কিয় জানা? এতিয়ালৈকে মই নিজেই বুজি উঠিছোঁ যে এই কামবোৰ তুমি ইচ্ছা কৰি কৰি আছা, আৰু এজন মানুহে যেতিয়া ইচ্ছা কৰি কিছুমান কাম কৰে সেইবোৰ কামৰ ওপৰত প্ৰশ্ন কৰা নাযায়। এতিয়া কোৱা, কি ক'ব বিচাৰিছা? ইয়াত ক'বলৈ মই অলপ অসুবিধা পাইছোঁ, অলপ বাহিৰলৈ যাব পাৰিবা নেকি? বাহিৰলৈ মানে ইয়াত অলপ দিগদাৰ পাইছোঁ। ঠিক আছে বলা। মই দেউতাৰ ওচৰৰ পৰা এতিয়া তুমি ইমানখিনি ভদ্ৰতা নেদেখুৱালেও হ'ব। মই জানো যে তুমি ইয়ালৈ দেউতাক খবৰ ল'বলৈ অহা নাই, তোমাৰ কিবা বিশেষ কথাখিনি তুমি জনাবলৈহে আহিছা। গতিকে ব'লা, কি ক'ব লগা আছে ক'বা আৰু গুচি যাবা, ব'লা। পাপা, দুৱৰাংগলে কি কাম দিব পাৰি কিবা ঠিক কৰিছা নেকি?
মই সুকুমাৰক কৈ থৈছো, তুমি কথা পাতি ল'বা। ঠিক আছে। দেৱ পাপা, তুমি দুৱৰাক হেল্প কৰিবলৈ ওলাইছা, ঠিক আছে, মই ছাপৰ্ট কৰিছো। কিন্তু এটা কথা লক্ষ্য ৰাখিবা, যাতে আমি হেল্প কৰিবলৈ যাওঁতে তেওঁ ভুল নুবুজে। নুবুজে বাবা, মই তেখেতক কথাবিলাক ভালকে বুজাই দিছো। ঠিক আছে, তুমি এইকেইদিনতে এপাক আহিব পাৰিবা নেকি? আমি ছোৱালীজনী এবাৰ চাই লওঁ। যাম আকৌ, কিয় নাযাম? ঠিক আছে, তুমি আহিবা। আৰু শুনা, দেৱক এতিয়া এইবোৰ কথা নক'বা, আগতে ছোৱালীজনীৰ লগত আমি কথা পাতি লওঁ। ঠিক আছে দিয়া। ঠিক আছে বাৰু দিয়া, আহিবা, থৈছো। দিয়া ঠিক আছে। আৰু শুনা, বেছি দেৰি নকৰিবা আকৌ, সোনকালে আহিবা। নাই নাই, দেৰি নহয়, মই এটা ইম্পৰ্টেণ্ট টপিক ডিছকাছ কৰি আছো, তাৰ পাছত গৈ আছো। অ'কে, দিয়া, হ'ব। গাজা মৰাত একদম উস্তাদ বনি গৈছা দেই। চব তোমাৰ পৰাই শিকিছো। মই ক'ত তোমাক গাজা মাৰিবলৈ শিকালো? আল্টিমেটলি মইতো তোমাৰ কাৰণেই মিছা কথা কওঁ। হয় দিয়া, চব বেয়া কামবিলাক মোৰ কাৰণে কৰা তুমি। এতিয়া মোৰ লগত তৰ্ক কৰি থাকা? মায়ে কিয় ফোন কৰিছিল জানা? কিয়? মায়ে বোলে দাদাৰ কাৰণে ছোৱালী এজনী চাই মনে মনে থাকিলা যে। কি ক'বলৈ আছিলে কোৱা সোনকালে। তোমাৰ যদি ক'বলগীয়া একো নাই, মই আহোঁ। কি কি কৈছে আপুনি? সি ডুবাইত চাকৰি পাইছে। চাকৰি পাইছে, ভাল কথা। কিন্তু আপুনি এই বুজা নুবুজাৰ কথাটো কিয় ক'লে? ক'বলগীয়া হৈছে কাৰণেহে কৈছো। কি হৈছে বুজাই কওকচোন। আপোনালোকে জানে নে নাজানে যে আজি কিছুদিনৰ পৰা ইহঁত দুটাৰ মাজত কাজিয়া পেচাল হৈ আছে, আৰু এইবোৰ দেখি শুনিহে মই সিহঁত দুটাৰ বিয়াখন সোনকালে পতাৰ কথা কৈছিলোঁ। দূৰে দূৰে থাকি ভুল বুজাবুজিবোৰ হোৱাতকৈ বিয়াখন হৈ গ'লে মই এই ভুল বুজাবুজিবোৰ আঁতৰ হ'ব বুলি ভাবিছিলোঁ। এই ভুল বুজাবুজিবোৰ কিহৰ কাৰণে হৈছে আপুনি কিবা জানে নেকি? মই জনাত অমৃতাই সেই ল'ৰাজনৰ পৰা, মানে মই কাৰ কথা কৈছোঁ আপুনি ধৰিব পাৰিছে জানো? হয়, ধৰিব পাৰিছোঁ। অমৃতাৰ প্ৰগ্ৰেমটোত সেই ল'ৰাজনে হেল্প কৰাৰ কথাটোক লৈয়ে সিহঁত দুটাৰ মাজত ভুল বুজাবুজিৰ সৃষ্টি হৈছে। মই দুয়োটাকে বহুত বুজাবলৈ চেষ্টা কৰিছিলোঁ, কিন্তু কথাবোৰ অৱশেষত এনেকুৱা হ'লগৈ যে অমিতে মোৰ লগত কথাই নপতা হ'ল। কেইদিনমানতো সি ঘৰলৈও অহা নাছিল। সি ক'লৈ গৈছিল, কি কৰিছিল, সেইবোৰ মই বা অমৃতা কোনেও নাজানো। দুদিনমান পাছত সি ঘৰলৈ আহিল, ক'লে বোলে সি হেনো ডুবাইত চাকৰি পাইছে, ইয়াত আৰু নাথাকে।